ধৰি লওক দুখন কিতাপৰ নাম অসমীয়া সাহিত্যৰ ইতিহাস, অসমীয়া সাহিত্যৰ বুৰঞ্জী। এই দুইখন কিতাপৰ ৰচনাৰ ক্ষেত্ৰত তথ্য সংগ্ৰহৰ প্ৰক্ৰিয়া একেধৰণৰনে, মান্যতা একেধৰণৰনে? নহয়। যদি বেলেগ, কি বেলেগ? হিষ্ট্ৰী, ইতিহাস, বুৰঞ্জী এই তিনিওটা শব্দৰে অৰ্থ একেনে? যদি বেলেগ, কি বেলেগ? আজি আমি সেই বিষয়ে আলোচনা কৰিম। আজিৰ পাঠৰ লেখক বিশিষ্ট ভাষাবিদ অৱসৰপ্ৰাপ্ত জ্যেষ্ঠ অধ্যাপক ডক্টৰ খগেশ সেন ডেকা ডাঙৰীয়া। নমস্কাৰ, বিন্দু ভূষণ বৰা ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। যদি পাঠটো ভাল লাগে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন অল কৰিব যাতে আপুনি মোৰ গুৰুত্বপূৰ্ণ পাঠসমূহ সকলোতকৈ আগত লাভ কৰিব পাৰে। অসমীয়া ভাষাত বুৰঞ্জী, ইতিহাস আৰু হিষ্ট্ৰী এই তিনিওটা শব্দ সমাৰ্থক ৰূপে ব্যৱহাৰ হয়। প্ৰকৃতপক্ষে তিনিওটা শব্দই মৌলিক আৰু তিনিওটাই স্বতন্ত্ৰ অৰ্থ বহন কৰে। প্ৰথমে চাওঁ আমি হিষ্ট্ৰীনো কি। হিষ্ট্ৰী মূলতঃ পাশ্চাত্যৰ দান। ই এনে এক বিদ্যা য'ত বিভিন্ন মানৱ সম্প্ৰদায়ৰ উৎস আৰু ক্ৰমবিকাশৰ বিবিধ প্ৰকাৰৰ মানৱ জ্ঞানৰ বিকাশৰ বস্তুনিষ্ঠ, বিজ্ঞানসন্মত আৰু যথাসম্ভৱ বাস্তৱ বিৱৰণ দাঙি ধৰা হয়। হিষ্ট্ৰীত বৰ্ণিত সকলো বিষয় প্ৰমাণসিদ্ধ হোৱা আৱশ্যক। কল্পনাপ্ৰসূত অসত্য কথাৰ ইয়াত কোনো স্থান নাই। পুৰাতাত্ত্বিক সমল, শিলালিপি, তাম্ৰলিপি, স্থাপত্য ভাস্কৰ্য, মুদ্ৰা আদি হিষ্ট্ৰী ৰচনাৰ মুখ্য উৎস, প্ৰাইমাৰী চ'ৰ্চ। আনহাতে বিদেশী পৰিব্ৰাজকৰ টোকাকে ধৰি সাহিত্যিক সমলবোৰক গৌণ উৎস হিচাপে গণ্য কৰা হয়। কাৰ্যকাৰণৰ সম্পৰ্ক নিৰ্ণয় হিষ্ট্ৰী প্ৰণয়নৰ অন্যতম প্ৰধান চৰ্ত। ইতিহাস, অসমীয়াত বুৰঞ্জীৰ সমাৰ্থক হিচাপে প্ৰয়োগ হোৱা ইতিহাস শব্দটো সংস্কৃতৰ পৰা পোনপটীয়াকৈ আহৰিত। সংস্কৃতত শব্দটোৰ ব্যুৎপত্তি এনেধৰণৰ। ইতি এনেদৰে, হ মানে নিশ্চিতভাৱে, আহ মানে আছে, অৰ্থাৎ এনেদৰে নিশ্চিতভাৱে আছে যি, সেয়ে ইতিহাস। সংস্কৃতত ইতিহাসৰ সংজ্ঞা এনেদৰে দিয়া হৈছে, ধৰ্মাৰ্থ কাম মুখ্যানম উপদেশ সমন্বিতং পুৰাবৃত্ত কথা যুক্তং ইতিহাসং প্ৰচক্ষতে। ধৰ্ম, অৰ্থ, কাম আৰু মুখ্য এই চতুৰ্বৰ্গ সাধনৰ উপদেশ সম্বলিত পুৰাবৃত্ত কথাই হৈছে ইতিহাস। অৰ্থাৎ ইতিহাসত বৰ্ণিত ঘটনাৱলীৰ মূল আধাৰ পুৰা কথা তথা লোক পৰম্পৰাৰে জনশ্ৰুতিৰ ৰূপত চলি অহা কোনো প্ৰাচীন ঘটনা। সেই ঘটনাৰ সত্যতা হয়তো আছিল, কিন্তু লোক মুখ বাগৰি তাত নিত্য নতুন কথাৰ সংযোগ ঘটাত আচল ঘটনাৰ সৈতে নতুন কাহিনীৰ যোগসূত্ৰ নিৰ্ণয় কৰা কঠিন হৈ পৰে। পৰৱৰ্তী সময়ত তাৰ লিপিবদ্ধ ৰূপত ধৰ্ম, অৰ্থ, কাম আৰু মুখ্য সাধনৰ ইংগিত সংযোজিত হয়। ইতিহাসত হিষ্ট্ৰীৰ বিজ্ঞানসন্মত দৃষ্টিভংগী সমূলি অনুপস্থিত, সেইবাবে ইতিহাস বুজাবলৈ ইংৰাজী লিজেণ্ডাৰী টেলছ শব্দগুচ্ছ ব্যৱহাৰ কৰা হয়। ভাৰতীয় মহাকাব্য মহাভাৰত ইতিহাসৰ এক প্ৰকৃষ্ট উদাহৰণ। মহাকাব্যখনিত বৰ্ণিত ঘটনাৱলীৰ সত্যতা হয়তো আছিল, অৰ্থাৎ বহু অতীতত কুৰুপাণ্ডৱৰ যুঁজ হয়তো লাগিছিল আৰু তাত তেতিয়াৰ ভাৰতৰ বিভিন্ন প্ৰান্তৰ ৰাজন্যবৰ্গই সসৈন্যে অংশগ্ৰহণো কৰিছিল, কিন্তু সেই মূল ঘটনাই মানুহৰ মুখ বাগৰি এনে ৰূপ পালে যে আচল ঘটনা কি আছিল তাক নিৰ্ণয় কৰা কঠিন হৈ পৰিল। ফলত লিপিবদ্ধ ৰূপটোৰ সৈতে প্ৰকৃত ঘটনাৰ সংযোগ সাধন এতিয়া আৰু সম্ভৱ নহয়। তদুপৰি লিখিত ৰূপটোত চতুৰ্বৰ্গ সাধনৰ উপদেশো অন্তৰ্ভুক্ত কৰা হ'ল। মহাকাব্যখনিৰ ভীষ্ম পৰ্বৰ অন্তৰ্গত গীতাকে ধৰি ভালেমান ঠাইত কুৰুক্ষেত্ৰক ধৰ্মক্ষেত্ৰ আখ্যা দিয়া যথা ধৰ্ম তথা জয় বাণী বিলোৱা কাৰ্যই সেই কথাকেই প্ৰমাণ কৰে। এতিয়া আমি চাওঁ বুৰঞ্জীনো কি। আহোমসকলৰ পৰা অসমীয়ালৈ যিমানবোৰ শব্দ আহিছে সেইবোৰৰ ভিতৰত বুৰঞ্জী অন্যতম। আহোম ভাষাত এই অভিধাটোৰ অৰ্থ হৈছে মূৰ্খৰ জ্ঞানৰ ভঁৰাল। বু মানে মূৰ্খ, ৰণ মানে শিক্ষা বা জ্ঞান, জি মানে ভঁৰাল। আহোমসকলৰ মানত বুৰঞ্জী আছিল সকলো প্ৰকাৰৰ জ্ঞানৰ উৎস, অতিশয় পবিত্ৰ সম্পদ, ৰাজকুমাৰ আৰু উচ্চ পৰ্যায়ৰ বিষয়াবৰ্গৰ সতী সন্ততিৰ শিক্ষাৰ প্ৰধান অংগ আছিল
এই বুৰঞ্জীসমূহ। এনে কাৰণতে ৰাজবিষয়াসকলে কমপক্ষেও এখন হ'লেও বুৰঞ্জী নিজৰ ঘৰত ৰখাটো আৱশ্যকৰূপে গণ্য কৰিছিল। আন প্ৰকাৰে সেয়া আছিল আভিজাত্যৰ দলিল স্বৰূপ। তদুপৰি পূৰ্বপুৰুষৰ কাৰ্যকলাপৰ খতিয়ান ৰাখি তাৰ জৰিয়তে নৱপ্ৰজন্মক উদ্বুদ্ধ কৰাটোও আছিল বুৰঞ্জী সংৰক্ষণৰ আন এক উদ্দেশ্য। মুঠতে আহোমসকলৰ মনত বুৰঞ্জী শিক্ষা আৰু সংস্কৃতিৰ ঘাই উৎসৰূপে বিবেচিত হৈছিল। বৈবাহিক অনুষ্ঠানত বুৰঞ্জীৰ কমপক্ষেও এটা অধ্যায়ৰ পাঠ অতি পবিত্ৰ কৰ্মৰূপে গণ্য কৰা হৈছিল। কেতিয়াবা একোটা দল বা সমূহৰ মাজতো বুৰঞ্জী পাঠ কৰি শুনোৱা হৈছিল। সি যি হওক, বুৰঞ্জী প্ৰণয়নৰ প্ৰধান উদ্দেশ্য আছিল আহোম ৰাজ্যৰ ভিতৰ বাহিৰৰ সকলো দৰকাৰী ঘটনাপঞ্জীৰ ধাৰাবাহিক বিৱৰণ লিপিবদ্ধ ৰূপত সংৰক্ষণ কৰা। সেইবাবে ইংৰাজীত বুৰঞ্জীৰ প্ৰতিশব্দ ক্ৰনিকল অভিধাৰে সামৰি লোৱা হৈছে। অৱশ্যে ঘটনাৰ ধাৰাবাহিক বিৱৰণ দিবলৈ যাওঁতে ৰচকসকলে বহু সময়ত অলৌকিক কথাবোৰকো স্থান দিছে। সেইবাবে বুৰঞ্জীসমূহত সাহিত্যৰ সকলো উপাদান উপলব্ধ হয় যিটো হিষ্ট্ৰীত সমূলি অনুপস্থিত। আহোমসকলে বুৰঞ্জী প্ৰণয়নৰ এই পৰম্পৰা চীনাসকলৰ পৰা আহৰণ কৰিছিল বুলি ধাৰণা কৰা হয়। বিভিন্ন বুৰঞ্জীত থকা বিৱৰণ অনুসাৰে 1228 খ্ৰীষ্টাব্দত নামকিউ ইৰাৱতী নদী পাৰ হৈ স্বৰ্গদেউ চুকাফাৰ নেতৃত্বত আহোমসকলৰ এটা দল উজনি ব্ৰহ্মদেশৰ পৰা অসম অভিমুখে আহে। তেওঁলোক পাটকাই পৰ্বত পাৰ হৈ খামজাং নামৰ ঠাইত উপস্থিত হয়। তাতে মানুহ গণনা কৰাত দেখা গ'ল কিছু মৰিল আৰু কিছু হেৰাল। তেতিয়া চুকাফাই লগত অনা পণ্ডিতক বিধান দিছিল, এতিয়াৰে পৰা যি ঘটে যি মৰে যাক লগ পাওঁ সকল কথা পণ্ডিতে লিখি ৰাখিব। স্বৰ্গদেউ চাউলুং চুকাফাৰ সেই বিশেষ উক্তিটোকে অসমীয়া সাহিত্য জগতৰ অন্যতম শক্তিশালী ধাৰা মধ্যযুগীয় বুৰঞ্জী সাহিত্যৰ উৎস বুলি গণ্য কৰা হয়। এতিয়া আমি এই পাঠৰ পৰা বুজিলোঁ যে হিষ্ট্ৰী, ইতিহাস আৰু বুৰঞ্জী একে নহয়। তাত কি পাৰ্থক্য আছে, তাত সমল সংগ্ৰহৰ কি পাৰ্থক্য আছে, তাত উপস্থাপন শৈলীৰ কি পাৰ্থক্য আছে, এইখিনি কথা আমি বুজিলোঁ। আশা কৰোঁ পাঠটোৰ পৰা আপোনালোক উপকৃত হৈছে। যদি পাঠটো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিলে বেছি সংখ্যক ছাত্ৰ ছাত্ৰীয়ে লাভ কৰিব পাৰিব। আৰু লগতে ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইব কৰি ন'টিফিকেশ্যন অল কৰিব যাতে মোৰ গুৰুত্বপূৰ্ণ পাঠসমূহ আপুনি সকলোতকৈ আগত লাভ কৰিব পাৰে। আজিলৈ সামৰিছোঁ। চিৰ চেনেহী মোৰ ভাষা জননী। ধন্যবাদ।